গাইজ, মই সুবৰ্ণাই সুবৰ্ণা ব্লকলৈ স্বাগতম জনাইছোঁ। মই আজি ছাত্ৰসন্থা সংহতি দিৱসলৈ যাব ওলাইছোঁ। মই ৰেডি হৈ আছোঁ। এতিয়া মই মাইনাক থৈ আহিলোঁ, যাব ওলাইছোঁ। তেওঁলোকে বহুত কষ্ট কৰি এখন এটা প্ৰগ্ৰাম কৰিছে, মই তাৰে অংশীদাৰ হ'ব পাৰিছোঁ। ইমান ভাল লাগিছে, তেওঁলোকৰ কষ্ট, অজস্ৰ কষ্ট কৰিছে টুটুমণিয়ে, ইমান কষ্ট কৰিছে। তাৰ লগতে গোটেই ছাত্ৰসন্থাই, চন্দ্ৰপুৰ ছাত্ৰসন্থাই ইমান কষ্ট কৰি এটা ধুনীয়া প্ৰগ্ৰাম কৰিছে। মোৰ লগতে আপোনালোকে সকলোৱে চাবলৈ বলক, আশা কৰিছোঁ ভাল পাব। আৰু তেওঁলোককো মই এই সুযোগতে বহুত বহুত ধন্যবাদ দিছোঁ, এনেকুৱা এটা প্ৰগ্ৰাম কৰিছে, আমাৰ চন্দ্ৰপুৰবাসী ৰাইজে গৌৰৱান্বিত কৰিছে। আহক বলক, মোৰ লগতে কেনেকৈ চাওঁ। মই ৰেডি হ'লোঁ, আমি গৈ আছোঁ পুৰা বাছ। ভাল লাগিব, আজি গৈ ভাল লাগিব। এয়া আমি আহি পালোঁ এইখন গেট, গেটেদি সোমাম। এয়া চাওকচোন, ইমান মানুহ, মানুহৰ সহস্ৰাধিক মানুহ আহিছে। খুব কেঁচে বৰষুণ, মাজে মাজে পথাৰখন বোকা হৈ আছে, তথাপিও মানুহ আহিছে, হাজাৰ হাজাৰ মানুহ আহিছে। চাই দিবচোন, ভাল লাগিব। এতিয়া পতাকাতলন কৰিব, আৰু পতাকাতলনৰ লগে লগে ছোৱালীসকলে গান গাব শ্বহীদ অৰ্পণৰ। তাৰপিছত লগে লগে কুশল যি শ্বহীদসকল, তেখেতসকলক সমুজ্জ্বল ভট্টাচাৰ্যদেৱে শ্বহীদসকলক সেৱা জনাব। তাৰপিছত লগে লগে মহিলাসকলৰ সমবেত সংগীত। ইয়াৰ পিছত আমি এতিয়া সমবেত সংগীত। Oh,
আনন্দপুর বাকী রাইজে একত্রিতভাবে একটা সমস্যা সম্মুখত থিয় দিলে চন্দ্রপুর বাকী রাইজে প্রতিহত করবর কারণে চেষ্টা করে এই কথা বার্তাবিলা সভাপতি মহোদয়ের এই তত্ত্বাবধুর তেখেতর যে লেখা তেখেতর যে বক্তব্য সেই বক্তব্য আমি তারপরে আহিলো। অহাৰ পিছত এতিয়া দোকানত সোমালোঁ। দোকানত অকণমান বস্তু কিনো, ল'ৰা ছোৱালীকেইটালৈ খোৱা বস্তু। তাৰপিছত এতিয়া ঘৰলৈ যাম। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু যিবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।